বটা কৃষ্ণ আৰু এইফালে বটি গছ জ্বলি আছে আপোনালোকে দেখা পাইছে অঁ এই অকলে থোৱা গছ তলা লগাই থোৱা হৈছে এই গছ চাকি মাধৱদেৱে জ্বলোৱা হৈছে জ্বলাই মাধৱদেৱে নিজে জ্বলাই থৈ গৈছে আজি পাঁচশ কিমান বছৰ হৈছে বতাই গৈছে আৰু এই চাকি গছ সদায় এনেদৰে থাকে বৰ্তাই মোক খুটা ভাগ সেৱা কৰিবলৈ শিকাইছে আৰু কিদৰে সেৱা কৰি কিদৰে মনৰ পৰা শুনিব পাৰি সকলোখিনি দেখাইছে আৰু আপোনালোকে ভাবিছে হয়তো মই কি কৰিছোঁ নহয় জানো প্লিজ ভিডিঅ'টো এবাৰ চাওক চালে নিশ্চয় গম পাব আৰু মই আছোঁ বৰ্তমান মাধৱদেৱৰ সত্ৰত আৰু এই সত্ৰখনত বহুত জানিবলগীয়া কথা আছে প্লিজ ভিডিঅ'টো চালে নিশ্চয় গম পাব ভিডিঅ'টো চাই যাওক তেতিয়াহ'লে আৰু পুৱাই পুৱাই আহি আমি বৰপেটা ৰ'দৰ বাছ ষ্টেণ্ড পালোহি আৰু তাৰপিছত আমাৰ যাত্ৰা আৰম্ভ হ'ল সত্ৰলৈ বুলি আৰু ৰাস্তাৰ কাষৰ পৰিৱেশটো খুবেই ধুনীয়া আৰু বেছিকৈ নকওঁ ভিডিঅ'টো আৰম্ভ কৰোঁ নহয় জানো আৰু যিহেতু আজি ডিউটি অফ সেইটো কাৰণে ভাবিলোঁ সত্ৰৰ পৰাই আহোঁগৈ আৰু সত্ৰ বুলি ক'লে আমি আৰু মনটো খুবেই ভাল লাগে আৰু এটা পবিত্ৰ ঠাই য'ত মানুহৰ মনৰ শান্তি আৰু সকলোখিনিয়ে তাত ভগৱানৰ ওচৰত বিচাৰি পায় বুলি মোৰ মনে কয় আৰু ওলাই আহিলো আৰু এই ধৰণে যিয়েই পোনপ্ৰথমতে আপোনালোক সকলোকে কৃষ্ণ আৰু মই পালোহি এতিয়া বৰপেটা সত্ৰ ইয়াত দেখিছে সত্ৰ আৰু ইয়াত এটাই বিখ্যাত ইয়াত অকল ধূপ আৰু নিমখে দিয়ে আৰু মোৰ লগত আছে এয়া আমাৰ গুৰুজীসকল বন্ধুসকল সকলোৱে আহি সত্ৰ পালোহি দেই কৰা তেতিয়া সকলোকে কৃষ্ণ সেয়াই হৈছে বৰপেটা সত্ৰ খুব ধুনীয়া পৰিৱেশ সঁচাকৈ চালে চাই থাকিব মন যায় নহয়নে বাৰু কৃষ্ণ আৰু আমি সকলোৱে এয়া দেখিছে ইয়াতে সত্ৰতে চুৰিয়া পিন্ধিবলৈ দিলে আৰু আমি চুৰিয়া পিন্ধিবলৈ সত্ৰভাগী আছে এই সত্ৰত যিসকল আইসকল যিসকল মহিলাসকল আহে তেওঁলোক বাহিৰৰ পৰাই চাব লাগিব এইদৰে আৰু আমি সকলো ভিতৰত সেৱা কৰি সোমালোঁ আৰু ভিতৰত মানে মণিকুটৰ য'ত আসন আছে তাত আইসকলক বা মহিলাসকলক সোমোৱা নিষেধ বুলি কোৱা হৈছে আৰু ময়ো ইমান জানিব চেষ্টা নকৰিলোঁ আৰু ইয়াৰ সত্ৰৰ ভাগত দেখিছে নিমখে নধৰা হৈছে কিয়নো সত্ৰৰ ভাগৰ মহত্ব তাত সকলোৱে নিমখ দিয়ে নিমখ ধূপ চাকি আৰু আমি সকলোৱে এনেদৰে সেৱা ল'লোঁ ইয়াতে আৰু এইফালে বটি গছ জ্বলি আছে আপোনালোকে দেখা পাইছে অকলে গছ তলা লগাই থোৱা হৈছে এই গছ চাকি মাধৱদেৱে জ্বলোৱা হৈছে মাধৱদেৱে নিজে জ্বলাই থৈ গৈছে আজি পাঁচশ কিমান বছৰ হৈছে বতাহ গৈছে আৰু এই চাকি গছ সদায় এনেদৰেই থাকে আৰু বতাহ এইফালে ভিতৰৰ ফালে যাব পাৰিম এতিয়া অঁ বিশ্ব এখন আসন আৰু তাৰমানে তিনি ৰাজ্য তিনিখন বৰুৱা এখন হৈছে বৰদোৱা বৰদোৱা বৰপেটা বৰপেটা মধুপুৰ মধুপুৰ ন তিনিখন আসন তিনিশ চাৰিআাত তিনিখন আসন আৰু এইফালেও এইফালে তুলসীৰ কথা আছে তুলসী নামত থলি এয়া হৈছে প্ৰসংগ এয়া নামত থলি য'ত দবাটো চাইছেনি মই দেখা পাইছোঁ সত্ৰ ভাত আচলতে কেমেৰা বহুত আপোনালোকে সৰু দেখা বুলি কৈছে প্ৰায় মোৰ সমানেই মই সম্পূৰ্ণ মানুহজনী ইয়াত আহিছোঁ ইমান ডাঙৰ আৰু এইফালে গুৰুজী আৰু এইফালে আৰু সকলোৱে চিনিয়ে পায় গৰুন্দ পক্ষী সত্ৰত বিৰাজমান কৰি আছে কৃষ্ণ বতাহ এইটো দুটা বুলি ক'লে কিবা ভুল হ'ব নেকি তুলসী খুটা অঁ তুলসী খুঁটা দুটা আছে আমি তুলসী খুটা দুটা মই দেখাইছোঁ ডাঙৰ আৰু এইকেইটা আপোনালোকে দেখা পাইছে তুলসীৰ খুটা এয়া দেখা পাইছে এয়া তুলসী খুটা তুলসী খুঁটা ক'ৰ পৰা আহিছিলে হিমালয়ৰ হিমালয়ৰ একদম শৃংগৰ বেয়া হিমালয়িংলুত আগতে মেইন যান আছে যিটো হাৰিজান এই হাৰিজানেদি আহিছিল হয় হয় আহি আমাৰ ব্ৰহ্মপুত্ৰ আহি ইয়াতে দিছে ন এয়া তুলসীৰ সূতা আৰু ইয়াত দেখিছে এটা বহুত ডাঙৰ এইটো কি বুলি কয় বৰ্তা থালি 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 ন থালি আৰু এইফালে শৰাই আৰু আমি সকলোৱে এনেদৰে সত্ৰখন চাইছোঁ আৰু ইফালে বিশ্বাস কৰক ইমান ডাঙৰ ডাঙৰ তোৰ জন্ম হ'লোঁ প্ৰভুৰ কৃপাতে আৰু প্ৰথমবাৰ মোৰো সৌভাগ্য ইয়াতে মই ইমান ডাঙৰ ডাঙৰ দেখা কা পাইছো লাগটো হমা গজি কৃষ্ণ আছে বহুত ডাঙা ডাঙা ইয়াত টৌ আছে কৃষ্ণ হে কৈছো অর মই অথর দুনিয়া ইয়াত ইয়া তো আপোনালোকে দেখিছে আমি উৎপন্ন আৰু সচা অৰ্থত কিন্তু সত্রত থাকলে মন তো খুবই পবিত্র হয়ে যায় মন যায় খুব ধুমিয়াটা পরিবেশ আৰু আপোনালোকে নিশ্চয় গমেই পাইছে ভগৱান শ্ৰীকৃষ্ণৰ কাৰো ওপৰত বিৰাজমান হৈ আছে আৰু লগতে আমাৰ হনুমানজী বহি আছে আৰু এইফালে গৰুন্দ পক্ষী বহি আছে আৰু প্ৰায় গৰমৰ কাৰণে পানীটো প্ৰায় শুকাই গৈছে ইয়াত আৰু গৰমৰ বাবে পানী যিহেতু পুখুৰীটো নাই আৰু ৰাজহাঁহবিলাক ওপৰত আহে একদম চাহ লৈ লৈ বহি আছে খুব ধুনীয়া মৰম লগা বগা হাঁহ ৰাজহাঁহবিলাক ইয়াতে আহি সত্ৰতে গুৰুজীক লগ পালে আৰু গুৰুজীও মোৰ ভিডিঅ'সমূহ চাই থাকে গুৰুজনাৰ পৰা ললোঁ বিদায় আৰু সত্ৰৰ পৰা এতিয়া আমি যামগৈ যিহেতু ময়ো খালী পেটতে আছো আৰু ইয়াত মোৰ মা দেউতা বয়সৰ বৰ্তা বৰমা বয়সৰ তেওঁলোককনো কিনো জনাম এটা মিঠাই খুালো আৰু ধন্যবাদ মোৰ ভিডিঅটো শেষলৈকে যিসকলে চাই আছে আপোনালোকৰ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ আৰু যদি মোৰ ভিডিঅটো চাই ভাল লাগিলে প্লিজ লাইক কমেন্ট শেয়ার কৰি দিব আৰু যদি কোনোবাই নতুনকে চাইছে যদিহে ভাল লাগে প্লিজ চ্যানেলটি সাবস্ক্রাইব বেল আইকনটো প্রেস কৰি দিব যিহেতু চাকৰি জীৱনত বিভিন্ন ঠাই ফুৰা হয় তেনেকৈ ভাল ভাল ভিডিও দিব পৰা নাযায় বা মই নোৱাৰোঁ তেনেকৈ কাৰণ অকলে ঘূৰি ফুৰিবলৈ অকলে দিগদাৰ হয় কেতিয়াবা বন্ধুসকলেও হেল্প কৰে তাৰ মাজত যিখিনি দিব পাৰোঁ সদায় এনেকৈ দি যাম আৰু এনেকৈ আপোনালোকে মৰম চাপৰ্ট কৰি যাব আৰু বেছিকৈ নকওঁ পুনৰ আনটা ভিতৰত আপোনালোক সকলোকে লগ পাম তেতিয়াহ'লে সকলোকে অন্তৰ পৰা বহুত বহুত ধন্যবাদ আৰু ভগৱানে আপোনালোকৰ পৰিয়ালসমূহ সদায় ভালে ৰাখক আৰু মোকো আশীৰ্বাদ কৰিব যাতে মোৰো সোনকালে বিয়াখন পাতিব বাৰু ক'ত অপায় অমংগল হৈ আছে নাজানো আৰু আশীৰ্বাদ কৰক আৰু আপোনালোকে সকলোৱে বয়স হৈছে নহয় জানো তেতিয়াহ'লে সকলোকে কৃষ্ণ অন্তৰ পৰা সকলোকে লবি সকলো ভালে থাকক কৃষ্ণ